Hello guys, this is Musumel and welcome back to my YouTube channel. Aaj hi hola amar college. Tar udgoban hobo. Ye mor friend tu. Parsi na. Myself Rahman Ali. Rahman Ali. This is my friend. Parsi na. Asraful se. Asraful maya dekhi ki hobe ajker onushtan. Aaj hi college ki function hobo tumara kichu idea. Ho, aaj hi amar college te ekdom dangor khel onushtan hobe jablo. Hoye ase football khel. To etu amar logo ganat bahut gorbor bishoy hoye je সারা সময়ের ভিতরে কথা আমার কলেজখানে ইয়াত অংশগ্রহণ করবো সুযোগ পাইছে আর একটা কথা ইয়াত যে আমার নতুন নবনিযুক্ত ডিসি স্যার শ্রী দুর্গজ্যোতি রয় দাস স্যার আমার আজি খেলখনক উদ্বোধন করবলে আহি আছে তো এম এল এ স্যার আদেশ মোহন কোশিগঞ্জ বিধানসভা সমষ্টির সম্মানীয় বিধায়ক বিধায়ক মাজেদন আজাদী স্যার মহোদয় আর পাঁচ নং শ্রীরামপুর সমষ্টির এম সি এল এ স্যার সুলভ সিংহ স্যার তাত আহি আছে তো আমার লোকের কারণে গৌরবর বিষয় যে আমার লোকের কারণে এনেকুৱা কারণে ডাঙর আর বন্ধু হট আপনাদের জানি আচরিত হব যে আমার কলেজে যিমান কিনি ছোৱালী আহিছে সব ট্রেডিশনাল ড্রেসর আহিছে অলপ অলপ দেখাই দি আছে বুঝনি আৰু গাইছ লগতে আমাৰ যিটো কলেজৰ যিটো ফুটবল মেটচ হ'ব সেই মেটচখনত যিমান ভাল ভাল আমাৰ এৰিয়াৰ ষ্টুডেণ্ট আছে সেইবিলাক মানে আমাৰ কলেজৰ যি ষ্টুডেণ্ট আছে সেইবিলাকে খেলিব তো গতিকে বহুত ইণ্টাৰেষ্টিং হ'ব সেইকাৰণে চাইছিলোঁ এতিয়া আমি গৈ আছোঁ আমাৰ কলেজত ট্ৰেডিশ্যনেল ড্ৰেছ পৰি আহিছে এইবিলাক দেখুৱাবলৈ ওপৰৰ ফালৰ পৰা গৈ আছোঁ ওপৰত স্টুডেন্টবিলাক গৈ আছে এতিয়া ফিল্ডত দিছ ইজ মাই কলেজ হাতীদুৰা ছিনিয়ৰ কলেজ এই সন্মুখত যিটো দেখি আছে সেইটো হ'ল হাই ছেকেণ্ডেৰী ফাৰ্ষ্ট ইয়াৰ আৰু ছেকেণ্ড ইয়াৰ এতিয়া মই ছাদৰ পৰা দেখুৱাম মোৰ কলেজটো কেনেকুৱা দেখে চাওক ওপৰৰ ফালৰ পৰা এইটো কেনেকুৱা এই ইয়াতে এটা বিল্ডিং হৈ আছে নতুন বিল্ডিং এইটো আমাৰ কলেজৰ কলেজৰ নতুন বিল্ডিং বনাই আছে বহুত ডাঙৰকৈ বনাই আছে আমালোকে এতিয়া লাইন পাতিছোঁ এতিয়া যাম ৰবৰ ক'ত যাম আপোনালোকে নাজানে হয়তো আমালোকে আজি যাম আমাৰ হাতীদুৰা কলেজৰ এটা নতুন খেলপথাৰ উদ্বোধন কৰা হ'ব সেইটো উদ্বোধন কৰিবলৈ যাম আমাৰ আমালোকে এতিয়া সেইকাৰণে লাইন পাতিছোঁ এতিয়া আমালোকে সকলোৱে একেলগে লাইন পাতি নতুন ফিল্ডলৈ যাবলৈ আৰম্ভ কৰিলোঁ চাওক মোৰ ক্লাছমেট এটাই ভিডিঅ' বনাই আছে আমি প্লে গ্রাউন্ডত যাই আছো স্পোর্টস সেক্রেটারি গিল মুর্মু ওকে ওকে ফাইন
খেলপথাৰটো আমাৰ কলেজৰ পৰা প্ৰায় আধা কিলোমিটাৰ আঁতৰত আছে কি আৰু কৰিম এতিয়া খোজকাঢ়িবলগীয়া হৈছে আমালোকৰ খোজকাঢ়ি আছোঁ কাঢ়ি আছোঁ দেখা যাক শুই থাকোঁ এতিয়া আহিছোঁ কলেজৰ নতুন প্লে গ্ৰাউণ্ডত এইটো আছে আমাৰ কলেজৰ ছাত্ৰী ৰিমপাৰাই ইতিমধ্যে আমাৰ গোসাঁইগাঁও সমষ্টিৰ এম এল এ আহি পেলাই এতিয়া খেলটো আৰম্ভ হ'ব আপোনালোকে কাৰণ শাৰীৰিক মানসিক আৰু বৌদ্ধিক বিকাশৰ জৰিয়তেই এটা জাতি আজি প্ৰতিষ্ঠা লাভ কৰিব পাৰে প্ৰত্যেকৰে ব্যক্তিগত যি শাৰীৰিক মানসিক আৰু বৌদ্ধিক যি বিকাশ এনেকৈ আমাৰ খেল শেষ হৈ গ'ল আৰু খেল খেলি আছিল দুটা টীম আমাৰ কলেজৰে এটা হ'ল কমন টীম আৰু এটা হ'ল গ্ৰিল টীম জিকিল গ্ৰিল টীম আৰু গাইছে আপোনালোকৰ ছাপৰ্টৰ মোৰ প্ৰয়োজন প্লিজ ছাবস্ক্ৰাইব কৰিব লাইক কৰিব কমেণ্ট কৰিব আৰু এতিয়াই প্ৰয়াস বিতৰণটো চাওক চাওক সময়মে ইস মহাবিদ্যালয় কে প্ৰচাৰ্যনে आपके इस खेल का आयोजन किया इसके लिए मेरी ओर से बहुत बहुत धन्यवाद समय बहुत कम था और थोड़े समय में यह खेल का आयोजन किया गया इस हाथीधुरा महाविद्यालय के खेल पठार में उम्मीद है कि भविष्य में भी आप इस तरह के आयोजन में भाग लेते रहेंगे और आप अपनी इस कला से इस अंचल के छात्रों को प्रोत्साहित करते रहेंगे खेल आपका संतोषजनक रहा এতিয়া আমাৰ জিউৰী পৰা একজন কো মেন অফ দি মেচ ঘোষিত কিয়া গিয়া হে বেষ্ট প্লেয়াৰ অফ দিছ গেম কিয় নাম হে নৌ নম্বৰ ইস কালাৰ কে খিলাড়িও কে বীচ সে গিল গিল নম্বৰ নাইন হোৱাট ইজ দ্য নেম অফ নম্বৰ নাইন বেক চাইড মে আপকা নম্বৰ দিয়া হুৱা হে
नंबर 9 ये स्टैंड अप नंबर 9 कम कम क्लोजर यहां आइए। क्या नाम है आपका? माय नेम इज जॉन क्रिस्ट सोरेन। मैं लिसापुर गांव का। कितने दिन से खेल खेल रहे हैं? थोड़ा मोटा I have 10 years. 10 years? Yeah. What is your education? Shiksha aapki kitni? Now I'm in BA first semester in this Hatidhura college. Yes. Thank you. Thank you, Mr. Mulu. आपको इस खेल के लिए मैन ऑफ द मैच अर्थात बेस्ट प्लेयर के रूप में सिलेक्ट किया गया है। हमारे गुसाईगांव महाविद्यालय वाइस प्रेसिडेंट वाइस प्रिंसिपल इस मैन ऑफ द मैच प्लेयर को एक पुरस्कार से पुरस्कृत किए। धन्यवाद। আরো লগতে 2000 টাকা একটা প্রাইজ মানি আছে। ধন্যবাদ গিল মামু। আর এতিয়া দ্বিতীয় রান্নার মাননীয় তার হিন্দুরন সকল প্রাইজ তোমার কারণে অনুরোধন আছে। আর 2000 টাকা প্রাইজ মানে দেওয়া হয়েছে। থ্যাংক ইউ।